ফেষ্টিভেল ছিজন আহি গ'ল, চ' ভাবিলোঁ ইয়াৰিং এযোৰে বনাওঁ। এইযোৰ যে ইয়াৰিং দেখিছে, এইযোৰে বনালোঁ। কেনেকুৱা লাগিছে বাৰু কমেণ্ট কৰি জনাব। এতিয়া বলক এই ইয়াৰিংযোৰ মই কেনেকৈ বনালোঁ, ষ্টাৰ্টিঙৰ পৰা এণ্ডিঙলৈকে সকলোখিনি দেখুৱাই আছোঁ। প্ৰথমতে মই দুটা এনেকৈ কাৰ্ডবৰ্ড কাটি লৈছোঁ। সৰু 1 ইঞ্চ চাইজৰ হয়, দুইটা চাইডে সমান হয়। তো আৰু এনেকৈ ঝুমকা লৈ লৈছোঁ আৰু লগতে ব্লাউজৰ পিচৰ পৰা এনেকৈ কাপোৰ কাটি লৈছোঁ। আপোনালোকে কোনে কোনে এনেকৈ ব্লাউজৰ পিচবোৰ নিচিলোৱাকৈ থৈ দিয়ে। মোৰ বেছিভাগ চাদৰ মেখেলাবোৰতে ব্লাউজৰ পিচবোৰ মই নিচিলাওঁ, কাৰণ ব্লাউজবোৰ চিলাব গ'লে বহুত বেছি দাম হয়। মেখেলা চাদৰৰ লগত প্ৰায় মোৰ ব্লাউজবোৰ নিমিলাকৈ এনেকৈ ফুলৰ কালাৰটোৰ লগত মিলাই পিন্ধোঁ, চ' মই ব্লাউজৰ পিচবোৰ নিচিলাওঁ। যিবোৰ ধৰি লওক অলপ দামী মেখেলা চাদৰো থাকে, সেইবোৰৰ চিলাই লওঁ বাৰু, কিন্তু কিছুমান কম দামীবোৰৰ মই নিচিলাওঁ। এনেকৈ মই কাপোৰবোৰ ৰাখি থৈ দিওঁ। চ' আজি সেইটোৱে মই ইউজ কৰিলোঁ। আপোনালোকে কোনে এনেকুৱা কৰে, মোৰ দৰে ব্লাউজৰ পিচবোৰ নিচিলাই থৈ দিয়া, কমেণ্ট কৰি জনাবচোন। এনেকৈ ব্লাউজৰ টুকুৰা এটা মই প্ৰথমতে কাটি লৈছোঁ। তাৰপিছত মই এইটো কাৰ্ডবৰ্ডৰ লগত আঠা লগাই ব্লাউজৰ টুকুৰাটো তাতে ওপৰত লগাই দিম আৰু আঠাটো লগাই দিম এনেকৈ। ইয়াৰিং বা এনেকুৱা ধৰণৰ কিবা জুৱেলাৰী বনালে মোৰ এটা বস্তু টান লাগে যে এই পিছফালৰ আঠাখিনি যে লগাব লাগে, এই বহুত টাইম মানে ৰখি থাকিব লাগে, নুশুকাই আৰু খুলি যায়। এই বস্তুটোৰ কাৰণে মানে মোৰ বহুত বেছি টান লাগে। আঠাটোৰ কাৰণে মই ফেভিকল ইউজ কৰিছিলোঁ। পিছত ভাবিলোঁ নাই, ফেভিকল দিটো নহয়, বহুত টাইম লাগি যায়। তাৰপিছত মই এইকাৰণে B7000 যিটো গ্লু থাকে, সেই গ্লুটো ব্যৱহাৰ কৰিছোঁ, কাৰণ সেইটো দি অলপ সোনকালে শুকাই যায় আৰু ভাল হয় লগাবলৈ। সেইটো কাৰণে প্ৰথমতে মই ফেভিকলেই ইউজ কৰিছোঁ। তাৰপিছত নেক্সট পিছফালৰখিনি লগাবৰ কাৰণে গ্লুটো মানে যিটো B7000 সেইটো মই লগাইছিলোঁ। আঠাটো লগাই মই এনেকৈ নেক্সট অলপ টাইমৰ কাৰণে আৰু থাকিব দিছোঁ। এয়া শুকোৱা হৈ যোৱাৰ পিছত তাৰপিছত মই পিছফালৰখিনি আৰু এটা কভাৰ লগাই দিম, যাতে পিছফালৰ এইখিনি আঠা লগোৱাখিনি দেখা নাপায়। সেইটো কাৰণে মই সৰু টুকুৰা এটা চাইজত কাটি ৰাখিছোঁ। সেই টুকুৰাকেইটা মই এনেকৈ পিছফালে লগাই দিম। জুৱেলাৰী বনোৱাৰ কাৰণে এই B7000 গ্লুটো বহুত বেছি ভাল হয়। একচুৱেলি মই ভাল পাইছোঁ ইউজ কৰি, তো আপোনালোকে এবাৰ চাই ল'ব পাৰে, ভাল হয়। অনলাইনত বহুত কমতে পোৱা যায়। আপোনালোকে মোৰ ভিডিঅ'টো ক'ৰ পৰা চাই আছে, ফেচবুক নে ইউটিউব, আপোনালোকে ক'ৰ পৰা চাই আছে কমেণ্ট কৰি জনাবচোন। যদি ইউটিউবৰ পৰা চাই আছে তেতিয়াহ'লে ইউটিউবত কমেণ্ট কৰি দিব, আৰু যদি ফেচবুকৰ পৰা চাই আছে তেতিয়াহ'লে ফেচবুকত কমেণ্ট কৰি দিব। আৰু যিসকলে ফেচবুকত চাই আছে প্লিজ ফ'ল' এটা কৰি দি থৈ যাব, আৰু লগতে যিসকলে ইউটিউবত চাই আছে তো তেওঁলোকে ইউটিউবত ছাবস্ক্ৰাইব কৰি দিব। নেক্সট এতিয়া আহিছোঁ তলত মণিকেইটা লগোৱাৰ কাৰণে। প্ৰথমতে এনেকৈ সূতাৰে মই চিলাই লৈছোঁ, মণিকেইটা ভৰাই লৈছোঁ। ভৰাই লৈ মই অলপ ভৰাম, তাৰপিছত এনেকৈ সূতাৰে গাঁঠি যাম। নেক্সট মই এনেকৈ গোটেইখিনি ভৰাম, তাৰপিছত অলপকৈ এনেকৈ সূতাৰে গাঁঠি থৈ যাম। তো দুটা চাইডে মই এনেকৈ গোটেই মণিকেইডাল গাঁঠি দিম, আপোনালোকে চাই থাকিব। এনেকৈ এটা ছাইড কমপ্লিট হৈ গ'ল, অলপকৈ মই ভৰাই দিছোঁ। তাৰপিছত নেক্সট ছাইডটো আৰু ছেম তেনেকৈ মই গাঁঠি দিম মণিবোৰ লগত। ইয়াৰে পিছত মই বাকী ছাইডখিনিও এনেকৈ মণিবোৰ গাঁঠি দি যাম। আপোনালোকৰ এনেকুৱা হেণ্ডমেড জুৱেলাৰীবোৰ কেনেকুৱা লাগে জনাবচোন। মোৰতো বহুত বেছি ভাল লাগে, পিন্ধিও বহুত ধুনীয়া লাগে এই এনেকুৱা হেণ্ডমেড জুৱেলাৰীবোৰ। আজিকালি বহুত চলিছে, বহুত দেখিছোঁ দোকানবোৰতো প্ৰায় এনেকুৱা হেণ্ডমেড জুৱেলাৰীবোৰে থাকে, তো ভাল লাগে সেইটো কাৰণে। তো আজিও মই সেইকাৰণে বনালোঁ। ফেষ্টিভেল ছিজন আহি আছে যেতিয়া, এনেও পূজা চূজা গ'লে তেতিয়া লাগিবই, সেইটো কাৰণে মই এযোৰ বনাই চালোঁ, আৰু নেক্সট মাজত বনাম বাৰু মই এনেকুৱা। মণিকেইডাল গাঁঠি দিয়া এনেকৈ হৈ গ'ল। ইয়াৰ পিছত মই ভাবিছিলোঁ একচুৱেলি ইয়াৰিংযোৰ এনেকৈ চিম্পুলকৈ ৰখাৰ কথাই ভাবিছিলোঁ, কিন্তু পিছত আকৌ ভাবিলোঁ বহুত বেছি চিম্পুল দেখি আছিল। সেইকাৰণে মই আৰু অলপ ডিজাইন দিয়াৰ কাৰণে ভাবিলোঁ, তো মই ভাবিলোঁ মিৰৰ লগাই দিওঁ। সেইকাৰণে চাৰিটা মিৰৰ মই দুইটা ছাইডতে লগাই দিছোঁ। দুইটা ইয়াৰিঙৰে মণিবোৰ লগোৱা হৈ গ'ল। এইবাৰ মই মিৰৰ কেইটা লগাই দিম। এনেকৈ সৰু মিৰৰবোৰ লগাই দিছোঁ। তাৰপিছত প্ৰথমতে মই ফেভিকল আঠা লগাই লৈছোঁ, তাৰপিছত মিৰৰ কেইটা লগাই দিছোঁ।
এয়া এনেকৈ মই প্ৰথমতে গ্লু লগাই ল'লোঁ, তাৰপিছত মই মিৰৰকেইটা তাৰ ওপৰত লগাই দিম। ইয়াৰ পিছত হৈ গ'ল মোৰ ইয়াৰিংটো প্ৰায় কমপ্লিট হৈ গৈছে, কিন্তু লাষ্ট এটা কাম বাকী আছে, সেইটো গম পাইছে চাগে। ইয়াৰিংটো পিন্ধিবৰ কাৰণে কিবা এটাতো ব্যৱস্থা কৰিব লাগিব। চ' পিছফালে মই এনেকুৱা ইয়াৰিং ষ্টেণ্ড বুলি কয় নে কি বা হুকছ লগোৱাটো, সেইটো এনেকৈ গ্লুৰ সহায়ত লগাই দিছোঁ। তাৰপিছত মই অলপ টাইমৰ কাৰণে প্ৰায় আধা ঘণ্টামানৰ কাৰণে হ'লেও মই এনেকৈ থৈ দিম, কাৰণ গ্লুটো ভালদৰে শুকাব লাগিবতো, তেতিয়াহে পিন্ধিব পাৰিম। সেয়া নেক্সট, আৰু এয়া হৈ গ'ল কমপ্লিট। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন, আৰু যদি ভাল লাগিছে প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু আজিলৈ আহিছোঁ তেতিয়াহ'লে, বাই। আৰু পিছত এনেকুৱা ধুনীয়া ইয়াৰিঙৰ ডিজাইন লৈ আহিম। বাই বাই।